नमस्कार स्टुडिओत मैं प्रियंका प्रधानमंत्री नरेन्द्र मोदी एसएलएफसी साक्षात्कार न्यूज 18 ग्रुप एडिटर इन चीफ राहुल जोशी सहित साक्षात्कार प्रधानमंत्री नरेन्द्र मोदी साक्षात्कार प्रधानमंत्री नरेन्द्र मोदी प्रकाश कर बहु गुरुत्वपूर्ण तथ्य विभिन्न विषय मोदी मुकलिक व्यक्त कर निजर मत देशर समस्या जन्मदाता कांग्रेस व्यक्त कर आर्बान नक्सल चिंताधारा प्रतिफलन एबार कांग्रेस इश्तहार एने मंत्य कर नरेन्द्र मोदी निर्वाचन पूर्वे नेशनल नेटवर्क प्रधानमंत्री नरेन्द्र मोदी प्रथम तो साक्षात्कार नेटवर्क 18 साक्षात्कार ग्रहण कर ग्रुप एडिटर इन चीफ राहुल जोशी कल निशा 9 बजे अपना आग्रह हम एक घंटार अधिक विशेष साक्षात्कार कांग्रेस उत्तराधिकार कोर और समाज अर्थनैतिक जरीपक लाक्षात्कार कि कले प्रधानमंत्री नरेन्द्र मोदी सैम पिट्रोडा जी ने जो है इनहेरिटेंस टैक्स की बात की जो हम लोगों की जमा पूंजी है जब हम अपने लोग पूरा बचाते हैं अपने फैमिली के लिए जब हम उसको अपने आने वाली जनरेशन को देंगे तो उस पर भी टैक्स लगेगा और ये टैक्स बहुत बड़ा टैक्स हो सकता है तो क्या आप कहेंगे कि बीजेपी अगर आएगी तो इस टैक्स को कभी नहीं लागू करेगी भारतीय जनता पार्टी क्या करेगी हमारे मैनिफेस्टो में साफ हमने लिख करके लाए हुए अब उन्होंने कहीं सगुफा छोड़ दिया तो मैं भी वो झंडा लेके घूमूंगा ये सवाल आपके मन में कैसे आ जाता है जी भारतीय जनता पार्टी की विचारधारा साफ है जी हम अपनी विचारधारा के आधार पर कार्यक्रमों को लेकर के मैनिफेस्टो को लेकर के देश के सामने जाते हैं कृपा करके ऐसे महासभा के विचारों को हम पर मत थोपिए भाई मोदी जी राहुल गांधी ने एक बात और कही है वो कहते हैं कि जब वो सरकार अगर उनकी आएगी तो वो एक नेशनल एक्सरे कराएंगे इसी से जुड़ा सवाल है इसीलिए मैं पूछना चाह रहा हूँ एक नेशनल एक्सरे कराएंगे बात सिर्फ कास्ट सेंसस की नहीं है जो कि वो करते आए हैं उस पर भी मैं आपका मत जानना चाहूँगा मगर बात वो कहते हैं इससे आगे है बात कास्ट की नहीं बात जस्टिस की है और वो कहते हैं कि हम जो है एक सोशियो इकोनॉमिक सर्वे लाएंगे एक इंस्टीट्यूशनल सर्वे लाएंगे और उसमें देखेंगे कि किसके पास किस जाति और किस उस वर्ग के पास क्या है कितना धन है कितनी इंस्टीट्यूशंस में भागीदारी है और उसके बेसिस पर हम इस पूरे सिस्टम को रिडिस्ट्रीब्यूट करेंगे इसको आप कैसे देखते हैं सबसे पहले तो इस देश में जो लोग अपने आप को राजनीति के एक्सपर्ट मानते हैं जो लोग देश के उतार चढ़ाव को बड़ी बारीकी से अध्ययन करते हैं सबसे पहले उनका दायित्व है कि वो ऐसे लोगों को पूछे कि जिस परिस्थितियों का वर्णन आप कर रहे हो अगर ये सही है तो 50-60-65 साल तो आपने राज किया भाई ये मुसीबत के जो जन्मदाता आप हो और आपने अब तक की ये बर्बादी लाई क्यों पहले उनका जवाब मांगो भाई नंबर वन नंबर टू एक्सरे का मतलब क्या है जी मतलब हर परिवार में जाना घर घर छापा मारना अगर किसी अनाज के डिब्बे में किसी महिला ने अपने गहने छपा के रखे हैं उसको भी एक्सरे किया जाएगा उनके गहने ले लिए जाएंगे जमीनों का हिसाब किताब किया जाएगा और फिर उसको रिडिस्ट्रीब्यूट करेंगे ये दुनिया में एक माओवादी विचार ने सब किया हुआ है दुनिया बर्बाद हो चुकी है ये पूरी तरह अर्बन नक्सल उस सोच का सीधा सीधा प्रगटीकरण है और इसलिए मैनिफेस्टो आने के 10 दिन तक बाद भी ये जो जमात आए दिन लिखा पट्टी करती है ना वो चुप रही उनके उनके प्रोटेक्शन में चुप रही है तब मिलके मेरी जिम्मेवारी बन जाती है कि देश को जगाना कि भाई देखिए आपको लूटने की ये तरकीब हो रही है और दूसरा पार्ट है डॉक्टर मनमोहन सिंह जी वगैरह उन्होंने हर बार कहा है कि भाई जो भी संपत्ति होगी इस पर पहला अधिकार किसका होगा तो हिसाब किताब बहुत साफ है वो क्या करना चाहते हैं प्रधानमंत्री नरेन्द्र मोदी एक्सक्लुसिव साक्षात्कार न्यूज 18 ग्रुप एडिटर इन चीफ राहुल जोशी सहित साक्षात्कार प्रधानमंत्री नरेन्द्र मोदी साक्षात्कार प्रधानमंत्री नरेन्द्र मोदी प्रकাশ করে বহু গুরুত্বপূর্ণ তথ্য বিভিন্ন বিষয়ত মোদিয়ে মুকলি কৈ ব্যক্ত করে নিজৰ মত নাতি দীৰ্ঘ সাক্ষাৎকাৰত কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰক কঠোৰ সমালোচনা মোদী কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰত আছে মুছলিম লীগৰ ছাপ সাক্ষাৎকাৰত এই গুৰুত্বৰ অভিযোগ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ
দেশৰ সমস্যাৰ জন্মদাতা কংগ্ৰেছ আৰবান নক্সালৰ চিন্তাধাৰাৰ প্ৰতিফলন হৈছে কংগ্ৰেছৰ ইস্তাহাৰত নিউজ এটিনত মোদীয়ে মেগা এক্সক্লুচিভ সাক্ষাৎকাৰত আন বহুতো গুৰুত্বপূৰ্ণ মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰসংগ কৰিমগঞ্জৰ ভোটদানৰ ভাইৰেল দৃশ্য এজনে একাধিক ভোটদানৰ দৃশ্য হৈছিল এবাৰ ভাইৰেল দৃশ্য আছিল মকপলৰ সদৰী জিলা আয়ুক্তৰ নিৰ্বাচনী বিষয়া কৰ্মীক সোধা পোছাৰ পাছত পোহৰলৈ আহিছে সত্য ভোটদান কৰা লোকজনেও এক ভিডিঅ' যোগে জনায় সত্যতা গুৱাহাটীত 2 কোটি টকাৰ বিদেশী চিগাৰেট জব্দ 4খন ট্ৰাকৰ পৰা জব্দ হৈছে 2 কোটি টকাৰ বিদেশী চিগাৰেট ভৰ্তি 76টা বস্তা জব্দ কৰা হৈছে চীন আৰু ম্যানমাৰৰ পৰা সৰবৰাহ কৰিছিল এই চিগাৰেটখিনি ভাৰতীয় ডাক যোগে দিল্লীলৈ সৰবৰাহ চলাইছিল ৰাষ্ট্ৰীয় ঘাইপথত সীমা শুল্ক বিভাগে চলাইছিল অভিযান দল বিৰোধী কাৰ্যকলাপত জড়িত থকাৰ অভিযোগত পশ্চিম গোৱালপাৰা সমষ্টি কংগ্ৰেছ বিধায়ক আব্দুৰ ৰচিদ মণ্ডলক কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছে গোৱালপাৰা জিলাৰ বিভিন্ন ব্লক আৰু মণ্ডল কংগ্ৰেছৰ কাৰ্যকৰ্তাসকলৰ পৰা পোৱা একাধিক অভিযোগৰ ভিত্তিতে বিধায়কগৰাকীলৈ জাননী প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা হৈছে জাননীখনত বিধায়কগৰাকী উক্ত অভিযোগ সন্দৰ্ভত সোমবাৰৰ ভিতৰত উত্তৰ দিবলৈ কোৱা হৈছে আৰু নিৰ্ধাৰিত সময়ৰ ভিতৰত উত্তৰ দিয়াত ব্যৰ্থ হলে দলীয় বিধি অনুযায়ী কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলিও উল্লেখ আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড ধুমুহা শিলাবৃষ্টিৰ ফলত ঠায়ে ঠায়ে কেইবাটাও ঘৰৰ টিনফাট ফুটি বিস্তৰ ক্ষতিসাধন হৈছে প্ৰচণ্ড বতাহ বৰষুণৰ বাবে দিনটোৰ অধিকাংশ সময়ৰ বাবে কৰ্তন হৈছে বিদ্যুৎ সেৱা বিগত দুদিন ধৰি অব্যাহত আছে প্ৰচণ্ড বতাহ বৰষুণ প্ৰচণ্ড শিল বৰষুণৰ মাজতে কলিয়াবৰ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এল্ট' আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষত 2 বাইক আৰু সি গুৰুতৰভাৱে আহত হৈছে আহত দুজনকে ততালিকে কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে ৰূপহী হাততো ধুমুহাত বিস্তৰ ক্ষতিসাধন হৈছে সন্ধিয়াৰ ভাগত অহা ধুমুহাত ক্ষতিগ্ৰস্ত হৈছে ৰূপহীহাট আৰক্ষী থানা আৰক্ষীৰ বাহনত গছ উভালি পৰি বিস্তৰ ক্ষতিসাধন হয় ধুমুহা আৰু শিলাবৃষ্টিৰ ফলত আহত হৈছে 2জনকৈ লোক ইফালে চামগুৰি পুৰণি গোদাম চলচলিৰ বৃহত্তৰ অঞ্চলত প্ৰচণ্ড বতাহ ধুমুহাত বিস্তৰ ক্ষতিসাধন হৈছে ট্ৰাকখনৰ ৰাজপথত চলন্ত মিনি ট্ৰাকৰ ওপৰত বাগৰিল গছ ফলত আহত হৈছে ট্ৰাকখনৰ চালক হেণ্ডিমেন ধুমুহাত বৃহৎ আকাৰৰ গছ বাগৰি বন্ধ হৈ পৰিল চামগুৰি উদমাৰী সংযোগী ৰাজপথ টুংগত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ গুৱাহাটীত প্ৰচাৰ শাসকীয় দলৰ মন্ত্ৰী বিধায়কৰ বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰত নামিল শিক্ষামন্ত্ৰী প্ৰচাৰত নামিল বিধায়ক প্ৰশান্ত ফুকন কাহিলীপাৰা বিবেকানন্দ কালী মন্দিৰৰ প্ৰাংগণত জনসভা মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ সোমবাৰে ফণীভূষণ চৌধুৰী হৈ 3 ঠাইত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে পুৱা 11 বজাত সৰুপেটাত দিনৰ 12:30 বজাত বৰক্ষেত্ৰী আৰু আবেলি 2:15 বজাত হাজোত ফণীভূষণৰ হৈ চলাব প্ৰচাৰ সন্ধিয়া 4 বজাত মালিগাঁৱত বিজুলী কলিতাৰ মেধিৰ হৈ চলাব প্ৰচাৰ মহানগৰীত কিশোৰীক অপকৰ্মৰ অপচেষ্টা কৰি আৰক্ষী জালত যুৱক ধৃত লম্পটো গোৱালপাৰাৰ বেদান্ত শৰ্মা চানমাৰী আকাশী নগৰত ভাৰতীয় হিচাপে আছিল যুৱকজন সুৰাৰ ৰাগীত কিশোৰীক অপকৰ্মৰ চেষ্টা চলাইছিল বেদান্তই শনিবাৰে সংঘটিত হৈছিল এই জঘন্য ঘটনা কাকপথাৰ ডেৰা কামগুৰি নগাঁও সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা ডাম্পাৰ আৰু বাইকৰ মুখামুখি সংঘৰ্ষত থিতাতে নিহত হৈছে 2জন যুৱক নিহত যুৱক 2জন হৈছে যোগেন হাজৰিকা আৰু নৱশইকীয়া নিহত 2জনৰ ঘৰ হৈছে কাকপথাৰৰ বৰিতাৰক তৃতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ ভৱিষ্যৱাণী মুখ্যমন্ত্ৰীৰ ভোটগ্ৰহণৰ হ'বলগীয়া 4খন আসনৰ ভিতৰত NDA 3খন আসনত জয়ী হ'ব বুলি দাবী কৰে মুখ্যমন্ত্ৰীয়ে ধুবুৰীত 3 কোণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব বুলি ভৱিষ্যৎবাণী মুখ্যমন্ত্ৰী ৰাণীত নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰক ৰাণীৰ ময়ৰাপুৰত এক নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে মীৰা বৰঠাকুৰে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীক সংগ দিয়ে দেৱব্ৰত শইকীয়া পৱন সিংঘাটোৱাৰ বিধায়িকা নন্দিতা দাসে এইবাৰ নিৰ্বাচনত সংখ্যালঘু সংখ্যাগুৰু নাই এইবাৰ আকৌ মোদী চৰকাৰৰ গীতত সংখ্যালঘু মহিলাও নাচিছে ৰাইজৰ উন্নয়নৰ ওপৰত ভোটদান কৰিব এইবাৰ মন্তব্য এনেদৰে কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী কটাক্ষ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ পাহাৰীয়া মানুহে বিজেপিক ভোট নিদিয়ে বুলি কটাক্ষ কৰে গুৱাহাটী লোকসভা সমষ্টি কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাকো কটাক্ষ কৰে মীৰা বৰঠাকুৰে বিজেপি UPPLৰ মিত্ৰতাই শান্তি আনিছে বিটিআৰত চিৰাঙত নিৰ্বাচন প্ৰচাৰ চলাই এই মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে বিটিআৰত এতিয়া বন্দুকেৰে ভোট খোজাৰ পৰিৱেশ নাই এতিয়া সকলোৱে হাতযোৰ কৰিহে ভোট খোজে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে চিৰাঙৰ কাজলগাঁৱত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰৰ UPPL প্ৰাৰ্থী জয়ন্ত বসুমতাৰী হৈ প্ৰচাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিজয় সংকল্প সমাৱেশ অংশগ্ৰহণ কৰে ৰঞ্জিত দাসে UGC ব্ৰহ্মসহ কেইবাগৰাকীও নেতাই শ্ৰীৰামপুৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভা কোকৰাঝাৰ লোকসভা সমষ্টিৰ NDAৰ সমৰ্থিত UPPL দলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ
সোমবারে গুৱাহাটীত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ নির্বাচনী প্রচার গুৱাহাটীত বিশাল রোড শ্বত অংশগ্রহণ করে বিজেপি প্রার্থী বিজুলী কলিতা মেধির হয়ে অমিত শাহে চলাব প্রচার। সাইকেল ফ্যাক্টরির পর লাল গণেশলৈ অমিত শাহে 2 কিলোমিটার জোড়া রোড শ্বত অংশগ্রহণ করব। সোমবারে বিয়লি 3:30 বজাত গুৱাহাটীত উপস্থিত হব গৃহমন্ত্রী অমিত শাহ। বিমানবন্দরের পর পুনে পুনে আমিনগাঁও গেস্ট হাউসলে যাব কেন্দ্রীয় গৃহমন্ত্রীগী। বিয়লি 4:45 বজাত গেস্ট হাউসের সাইকেল ফ্যাক্টরিলে রওনা হব অমিত শাহ আর বিয়লি 5 বজাত সাইকেল ফ্যাক্টরির লাল গণেশলৈ করব রোড শো। মুখ্যমন্ত্রীর তীর্যক ভাষায় সমালোচনা আজবলর। মুসলমানের ভোট নালাগে বলে কয়ে এটা মুসলমানক মুখ্যমন্ত্রী ভোট ভিক্ষা করেছে বলে মন্তব্য করে ধুবুরীর প্রার্থীগী। বাক্সা জেলার মুসলপুরের সমীপবর্তী নারায়ণপুর বিপিএফ প্রধান হাগ্রামা মহিলারী নির্বাচনী প্রচার। মুখ্যমন্ত্রীর প্রচার অভিযানক নাটক আখ্যা দিলে হাগ্রামায়। কোকরাঝার আর দরং ওদালগুড়ি সমষ্টিত বিপিএফ প্রার্থীর জয় নিশ্চিত বলে দাবি করেছে হাগ্রামে। এবার পুরুষের কারণে আসনি রূপায়ণ করব সরকারে, নলবারীর এই মন্তব্য জয়ন্ত মল্ল বরুয়ার। বুরবীগে লাভ করব দুটাক জীবন বীমার সুবিধা। ধুবুরী কংগ্রেস প্রার্থী রকিবুল হুসেনকো কটাক্ষ করে মন্ত্রীজনে। গুৱাহাটী লোকসভা সমষ্টিত টুঙ্গত বিজেপির প্রচার অভিযান। মহানগরী মেঘালয় সীমান্তর বরপথর নির্বাচনী প্রচার চলালে বিজেপি প্রার্থী বিজুলী কলিতা মেধিয়ে। প্রার্থীগীক অঙ্গ দিলে দিসপুর সমষ্টি বিধায়ক অতুল বরায়। নির্বাচনত বিজেপিলে সমর্থন জামাত উলামা ই হিন্দর। বিজেপি সরকারক ভোট দিয়ার আহ্বানত জামাত উলামা ই হিন্দর। মুসলমান সমাজক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার থাকবে আহ্বান জামাত উলামা ই হিন্দর। বিজেপিক সমর্থন করার বিভিন্ন দল সংগঠনে মুসলমান লোক ভয় ভাবুকি প্রদান করার অভিযোগ। বিজেপি এআইডিএফ কটাক্ষ বিধায়ক নুরুল হুদার। এআইডিএফ নাথাকিলে বিজেপি নাথাকে বলে মন্তব্য করে নুরুল হুদায়। আগর ব্যবসায় স্বার্থত আজবলে সংখ্যালঘু মানুষক ব্যবহার করে বিজেপিক সহায় করার অভিযোগ কংগ্রেস বিধায়কগী। ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান। স্ট্রং মানে মাইথন স্টিল। মোৰ এই কাম সমাধা কৰো। গুৱাহাটী লোকসভা সমষ্টি মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ ৰণোজ পেগুৰ প্ৰচাৰ। শনিবাৰে নিশা 5খন সভাত ভাগ ললে শিক্ষামন্ত্ৰীগৰাকীয়ে। 3 লাখ ভোটত কুই নোযা জয়ী হোৱা গুৱাহাটী সমষ্টিত বিজুলী কলিতা মেধিয়ে 5 লাখ ভোটত জয় লাভ কৰাৰ দাবী মন্ত্ৰী ৰণোজ পেগু। হাত পেট মনোনয়ন দাখিল কৰিব আনন্দ মিশ্ৰ। বিহাৰৰ বক্সাৰ সমষ্টিত নির্দলীয় প্রার্থী হিসাবে আগবাব প্রতিদ্বন্দ্বিতা। এক্স হ্যান্ডেলত জানালে প্রাক্তন আরক্ষী বিষয়াগে। বিজেপির মিথিলেশ তিওয়ারী আর রাষ্ট্রীয় জনতা দলের সুধাকর সিংর সঙ্গে প্রতিদ্বন্দ্বিতা হব আনন্দ মিশ্র। ধুবুরী লোকসভা সমষ্টির বালিচরত বিরোধী ঐক্য মঞ্চের নির্বাচনী সভা। কংগ্রেস প্রার্থী রকিবুল হুসেনের হয়ে প্রচার চলালে অখিল গগৈ। প্রচার সভাত শাসকীয় বিজেপিক কঠোর ভাষায় সমালোচনা করে রকিবুল হুসেন আর অখিল গগৈ। বিজনী বরপথার বিজেপি নির্বাচনী প্রচার। কোকরাঝার প্রার্থী জয়ন্ত বসুমতারীর সমর্থনত মন্ত্রী রঞ্জিত দাস আর বিধায়ক মানব ডেকার নির্বাচনী প্রচার। হাগ্রামা মহিলায় কটাক্ষ বিধায়ক রূপজ্যোতি। গোয়া অথবা তীর্থ ভ্রমণ করবলে হাগ্রামাক পরামর্শ দিলে রূপজ্যোতি কর্মীয়ে। বিজেপি এআইডিএফক সমালোচনা অখিল গগৈ। লোকসভা নির্বাচনত বিজেপি হরুয়াব নোৱাৰিলে ভারতক বিজেপিয়ে হিন্দু রাষ্ট্র বনাব বলে বিস্ফোরক অভিযোগ অখিল গগৈর। ধুবুরীত অগপ প্রার্থী জাভেদ ইসলামের সমর্থনত বিজেপি যুব মর্চার বিশাল নির্বাচনী রেলি। শনিবারে সন্ধ্যা গরিপুরের মহাময়া খেলপথারের ওলা রেলিয়ে পরিভ্রমণ করলে সমগ্র শহর। বজালীত লুলু আহমেদের নির্বাচনী প্রচার। গাঁয়ে গাঁয়ে মন্দিরে মন্দিরে ভোট ভিক্ষার নির্দলীয় প্রার্থীগীর। অগপ প্রার্থী ফণীভূষণ চৌধুরীর বিরুদ্ধে সরব হয়ে পড়িল লুলু আহমেদ। তৃতীয় পর্যায়ের নির্বাচনের পূর্বে গুৱাহাটীত সাফাই কর্মীর হুঙ্কার। এবার নির্বাচনত 1 লাখ সাফাই কর্মীয়ে নোটাত ভোট দিয়ার সিদ্ধান্ত গ্রহণ করেছে। জিএমসিএইচর সমীপর সাফাই কর্মী কলনীত সংবাদ মেলত হুঙ্কার সাফাই কর্মীসকলের। কর্ণাটকের বেলাগাঁওত প্রধানমন্ত্রী নরেন্দ্র মোদীর রোড শো। প্রধানমন্ত্রী মোদীক সমর্থন করবলে রাজপথের দুই কাষে ভিড় লাগিল হাজার হাজার লোকর। উত্তর প্রদেশত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর প্রচার। মৈনপুরত রাজসভাত ভাষণ দিয়ে অমিত শাহে সমাজবাদী পার্টি পরিয়াল কেন্দ্রিক রাজনীতি সমালোচনা করে অমিত শাহে। কর্ণাটকত প্রধানমন্ত্রী নরেন্দ্র মোদী প্রচার। বেলাগাঁওত এখন রাজহুয়া সভাত ভাষণ দিয়ে প্রধানমন্ত্রীগীয়ে। প্রচার সভাত রাষ্ট্রীয় স্বার্থর পর কংগ্রেসের দূরত্ব বৃদ্ধি পাইছে বলে কটাক্ষ প্রধানমন্ত্রী। আমেথি আর রায়বেরিলীত রাহুল গান্ধী আর প্রিয়াঙ্কায় প্রতিদ্বন্দ্বিতা করা সন্দর্ভত সিদ্ধান্ত লব সভাপতি মল্লিকার্জুন খড়গে। শনিবারে নিশার কংগ্রেস নির্বাচন কমিটির বৈঠকত খড়গের উপর 2 সমষ্টি প্রার্থী নির্বাচনের দায়িত্ব অর্পণ। রাহুল গান্ধীর টুইটক লো প্রতিক্রিয়া কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর। রাহুল গান্ধীয় দলিত পিছপরা শ্রেণী আর জনজাতীয় লোকের মর্যাদা বিজেপিয়ে কাঢ়ি নিব বিচার বলে টুইট করেছিল রাহুল গান্ধীয়ে।
ওড়িশাত রাহুল গান্ধীর নির্বাচনী প্রচার, তেলেঙ্গানাত কংগ্রেসের নির্বাচনী সফলতা প্রসঙ্গত আনি বিজেপি আর বিআরএসএফ কঠোর ভাষায় সমালোচনা করে রাহুল গান্ধী। পশ্চিমবঙ্গত বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডার নির্বাচনী প্রচার, বেরহামপুরের এখন রাজহুয়া সভাত অংশগ্রহণ করে জে পি নাড্ডায়। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর আগমনের পূর্বে ন রূপ পাইছে এটা গুৱাহাটী মহানগরীয় সোণ তেল সানি সৌন্দর্য বর্ধন করা হয়েছে গুৱাহাটী মহানগরীর। নির্বাচন অনুষ্ঠিত হয়ে যাওয়া 10খন আসনের 10খনেই দখলের দাবি করেছে বিজেপিয়ে। দেওবার রাজ্যিক বিজেপির মুখ্য কার্যালয়ত সংবাদমেল আয়োজন করে এই দাবি করেছে পবিত্র মার্ঘেটে। ডিফুত 6 নং ডিফু লোকসভা সমষ্টি বিজেপি প্রার্থী অমর সিং কিশোর সংবাদমেল সমষ্টিত 4 লাখরও অধিক ভোটত জয়ের দাবি করেছে প্রার্থীজনে। কোকরাঝার ফকিরাগামত মুখ্যমন্ত্রীর নির্বাচনী প্রচার, ফকিরাগামর পুরনি বজার হাইস্কুল এখন খেলপথারত অনুষ্ঠিত হয়েছে নির্বাচনী প্রচার সভা। রাজেন গোহাই মন্তব্যক লৈ প্রতিক্রিয়া, আর পি শর্মার বিজেপি শাসনত অহার পিছত পুরনি 3-4 লক্ষ কর্মীক এলাগি করেছে বলে মন্তব্য করেছে প্রাক্তন বিজেপি সাংসদগুলো। মরুভূমিত পুনের টকার উপর হওয়া ইউ পি পি এল নেতার ফটো ভাইরেল, 500 টকীয়া কেবাটাও বান্ডিলের উপর শুয়ে আছে ইউ পি পি এলর নেতা। নেতাকেজন হয়েছে নিপুরঞ্জন বসুমতারী, দুলারায় বসুমতারী, জয়ন্তী বসুমতারী, নিমরত ব্রহ্ম আর খাম দাও ব্রহ্ম এন্থনি নার্জারী। মহানগরী থানাপাড়াত 12 কোটি টাকার ড্রাগস জব্দ করা হয়েছে, 1.5 কিলো ড্রাগস সহ 2 সরবরাহকারীক গ্রেফতার করেছে আরক্ষী। নগাঁও বটদ্রবা সংযোগী গড়কপ্তানী পথর রায়ডঙিয়াত ভয়ঙ্কর পথ দুর্ঘটনা, ট্রেভেলারের খুন্দাত থিতাতে নিহত হয়েছে এজন বাইক আরোহী। মহানগরের উলুবাড়ী হনুমান মন্দিরের সমীপত পথ দুর্ঘটনা, এখন মিনি ট্রাকে মহতিয়ে নিলে এখন ওয়াগানার বাহন, ওয়াগানার বাহনখনে পুনের খুন্দা মারে আন এখন বাহনত। গুৱাহাটী ব্রহ্মপুত্র ফেরি চলাচলক লৈ অচল অবস্থা, পুনৰ বন্ধ হৈ পৰিল গুৱাহাটী উত্তৰ গুৱাহাটী ফেরি সেৱা, নিশা জলপৃষ্ঠ বৃদ্ধি হোৱাত গুৱাহাটী পাৰঘাটসমূহৰ ক্ষতি সাধন হয়। ৰূপহীয়াত আৰক্ষী জালত 3টা আই পি এল জুৱাৰী, ৰূপহীয়াত আৰক্ষীয়ে কেইবাটাও স্থানত অভিযান চলাই আটক কৰে 3 আই পি এল জুৱাৰীক। ৰূপহীয়াত আৰক্ষী জালত ফাকুলি গাঁও পঞ্চায়তৰ প্ৰাক্তন সদস্যসহ 4 আই পি এল জুৱাৰী, ৰূপহীয়াত আৰক্ষীয়ে বিভিন্ন স্থানত চলাই আটক কৰে এই জুৱাৰীকেইটাক। হুজাইত আই পি এল জুৱাৰীৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান, হাতে লোতে আৰক্ষী জালত পৰিল 3টা মাফিয়া, দেওবাৰে পুৱতি নিশালৈ হুজাৰ প্ৰান্তে প্ৰান্তে চলিল আৰক্ষীৰ অভিযান। নিৰ্বাচনৰ ধামখুমীয়াৰ মাজতে যোৰহাটত সক্ৰিয় অপৰাধী চক্ৰ, দিন দুপৰতে যোৰহাটত ব্যৱসায়িক পিষ্টল দেখুৱাই গুণ্ডা টেক্স দাবী কৰিছে একাংশ যুৱকে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বাতৰিয়া সকলোখিনি ডিগবৈ বগাপানীত ভয়ংকৰ অগ্নিকাণ্ড, অইল ভেলি স্কুলৰ এজন শিক্ষকৰ ঘৰত সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনা। তামাৰহাটৰ বাগডোকৰাত গৰু চোৰক লৈ উত্তপ্ত পৰিস্থিতি, ৰাজ্যৰ ৰূপত পৰিল 3টাকৈ গৰু চোৰ। চাইবাৰ অপৰাধীৰ জালত অসম আৰক্ষী শীৰ্ষ বিষয়ৰ ভাতৃ ডি আই জি প্ৰশান্ত শইকীয়াৰ ভাতৃৰ বেংক একাউণ্টৰ পৰা ধন লুট, 2টাকৈ বেংক একাউণ্টৰ পৰা অপৰাধীয়ে লুটিলে প্ৰায় 1.5 লাখ টকা। শিলাবৃষ্টি আৰু ধুমুহাৰ ফলত বিস্তৰ ক্ষতি সাধন হৈছে বোকাজানৰ কেইবাটাও অঞ্চলত, তিলিংজান জংঘলকেচাৰ ৰাঁচী গাঁৱৰ 30তকৈ অধিক বাসগৃহ তিনপাত উৰুৱাই নিয়াৰ লগতে ভঁৰালৰ ধান তছনছ কৰিছে। পুৱাই শিৱসাগৰৰ বিভিন্ন প্ৰান্তত ধুমুহাৰ তাণ্ডৱ, শিৱসাগৰ মগৰহাট অঞ্চলত বিধ্বংসী ধুমুহাত বহু পৰিয়ালৰ বাসগৃহ ক্ষতিগ্ৰস্ত হৈছে। প্ৰভু ৰামৰ ফটোত সানিলে কলা ৰং, মহানগৰীৰ লাল গণেশ হনুমান মন্দিৰৰ সন্মুখত চাঞ্চল্যকৰ ঘটনা, ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ বেনাৰত আছিল ফটোখন, ঘটনাৰ পিছতে প্ৰতিবাদ কৰিছে স্থানীয় লোকে। মহানগৰী আৰ্য বিদ্যাপীঠত ৰামেশ্বৰ পাঠক সোঁৱৰণী লোকগীত প্ৰতিযোগিতাত আৰু কৰ্মশালা আয়োজন কৰা হৈছে, দেওবাৰে অনুষ্ঠিত প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহত আগবঢ়োৱা হয় এই প্ৰস্তাৱ। সোণাৰীত প্ৰচণ্ড ধুমুহাত প্ৰাণ গৈছে এগৰাকী বৃদ্ধাৰ, মৃত বৃদ্ধগৰাকী হৈছে 62 বছৰীয়া সাবিত্ৰী শৰ্মা। মহানগৰীৰ ধাৰাপুৰত জুবিনৰ সংগীতানুষ্ঠান অঘটন, ধুমুহা দৰ্শকৰ ওপৰতে ভাগি পৰিল পেণ্ডেল, ঘটনাৰ বাবে দীৰ্ঘ সময় ধৰি পেণ্ডেলৰ ভিতৰতে আবদ্ধ হৈ পৰিল বহু দৰ্শক। দবকা ধুমুহাৰ লগতে প্ৰচণ্ড শিলাবৃষ্টিয়ে তছনছ কৰিছে ৰঙালী উৎসৱৰ পেণ্ডেল, বিহু অনুষ্ঠানৰ পেণ্ডেল ভাঙি আহত হৈছে কেইবাগৰাকীও লোক। সোণাৰীত ধুমুহা শিলাবৃষ্টিত বিস্তৰ ক্ষতিসাধন, ঘাইপথত উভালি পৰিছে প্ৰকাণ্ড গছ, গছ বাগৰি কেইবাখনো বাহনৰ হৈছে ক্ষতিসাধন। ওদালগুৰিলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, এপছৰ সভাপতি দীপেন বড়োৰ পিতৃ আদ্য শ্ৰাদ্ধত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। ঢেকিয়াজুলিত বন্যহস্তী আক্ৰমণত বনকৰ্মীসহ 3জন লোকৰ মৃত্যুক লৈ অব্যাহত আছে আতংক, শুক্ৰবাৰে ঘটনাস্থলী পৰিদৰ্শন কৰিছে ৰাজ্যৰ প্ৰধান বন্যপ্ৰাণী সংৰক্ষক চি চি এফ সন্দীপ কুমাৰে। বাক্সা বৰমাত ভয়ংকৰ ঘটনা, ব্যস্ত পথৰ ওপৰতে জ্বলি উঠিল 11,000 ভল্ট বিদ্যুৎ পৰিবাহী তাঁৰ। কলিয়াবৰৰ হাতবৰত পথ দুৰ্ঘটনা, নিয়ন্ত্ৰণ হেৰুৱাই পদপথৰ ৰেলিঙত খুন্দা মাৰে এখন চুৱেফ ডিজায়াৰ বাহনে।
উত্তৰ মণিপুৰৰ ছটা কেন্দ্ৰত পুনৰ হ'ব ভোটগ্ৰহণ 30 এপ্ৰিলত ছটা ভোট কেন্দ্ৰত হ'ব পুনৰ ভোট দিল্লী কংগ্ৰেছ সভাপতি অৰবিন্দ সিং লাভলীৰ পদত্যাগ কংগ্ৰেছ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰগলৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ বেংগালুৰুত কংগ্ৰেছৰ প্ৰতিবাদ জেডিএছ নেতা প্ৰজ্বল ৰেৱনৰ অশ্লীল ভিডিঅ' ভাইৰেল কৰাৰ প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছ কৰ্মীয়ে বৰফৰ শুভ্ৰ আচ্ছাদনে থাকিছে জম্মু কাশ্মীৰৰ গুলমাৰ্গ শুভ্ৰ হৈ পৰিছে গুলমাৰ্গৰ কিংদৰী আৰু আফ্ৰুটৰ সিংগ্ৰ মুম্বাইত ৰঙালী বিহু উৎসৱ আয়োজন কৰা হৈছে আছাম এছ'চিয়েশ্যনৰ উদ্যোগত অনুষ্ঠিত হৈছে ৰঙালী উৎসৱৰ অভিনেতা চাহিল খানক আটক কৰা হৈছে মহাদেৱ বেটিং এপ গোচৰত চাহিলক কৰা হৈছে আটক ছত্তীশগড়ৰ পৰা চাহিলক আটক কৰিছে মুম্বাই ক্ৰাইম ব্ৰাঞ্চৰ এছ আই টিয়ে গুজৰাটৰ নদীয়াত ভয়ংকৰ অগ্নিকাণ্ড জুইত জাক হৈছে তিনিখনকৈ দোকানৰ লগতে দুখনকৈ চাৰিচকীয়া বাহন আৰৱ সাগৰত নিষিদ্ধ সামগ্ৰী ভৰ্তি পাকিস্তানৰ নাও জব্দ কৰা হৈছে নাওখনৰ পৰা জব্দ কৰা হৈছে প্ৰায় 600 কোটি টকাৰ নিষিদ্ধ সামগ্ৰী হোৱাইট হাউছৰ সমীপত প্ৰতিবাদকাৰীসকলে আঁৰিলে পেলেষ্টাইনৰ পতাকা হোৱাইট হাউছৰ সাংবাদিকসকলে নিশাৰ আহাৰ গ্ৰহণ কৰা স্থানত প্ৰতিবাদকাৰী সাব্যস্ত কৰিছে প্ৰতিবাদ নেৰানেপেৰা বৰষুণৰ বাবে জম্মু কাশ্মীৰৰ পুঞ্চ জিলাৰ মোগল ৰোডৰ বহু ঠাইত ভূমিস্খলন আৰু হিমস্খলন সংঘটিত হৈছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল